এটো বালিজুই কাজিৰঙা ডক্টৰ বাগান এটো হস্তিদণ্ডী নেকি এটো হস্তিদণ্ডী আৰু হস্তিদণ্ডী পাৰ হৈ আপোনাক পঠাৰ নেকি হস্তিদণ্ডী পাৰ হৈ পঠাৰ ঘৰ হয় কিমান মান বিঘা পাম খেতি কৰিছ আপোনালোকে আমাৰ ধৰকছোন এতিয়া মোৰ নিজাববিয়াকৈ ধৰক এপুৰামান কৰিছো আৰু ৰাইজাতো তেনেকে ধৰক হাজাৰ হাজাৰ বিঘা কৰিছে এটো আমাৰ এৰিয়াটো বহুত ডাঙৰে বালিজুই কাজিৰঙা এই মুহূৰ্তত হাতী কত আছে এই মুহূৰ্তত হাতী এয়া ধৰক এতিয়া পঠালৈ নামি গ'লে আপোনালোকতো আছে দেখিছে এয়া হাতী বাট লৈ আছে হয় মোৰ পাছলৈ পাছেদি গৈ আছে এয়া পাৰ হৈ গ'ল এশমান আকৌ এয়া পিছত আহি আছে পথাৰততো নামিবলৈ নিদিওঁ আৰু তাৰ ভিতৰতে মানে ৰাতি এনেকুৱা হয় এটা ছাইড এৰিও দিবলগীয়া হয় তেনেকৈ বহুত ধান খাই পেলাইছে এছাইডে বচাব গৈ আছে কেনেকৈ মানে গাঁৱৰ ধৰক একে সৰু ল'ৰা ছোৱালীলৈকে মানে কিছুমান ওলাই আহে উপায় নাই পঢ়া শুনা টাইম বাদ দিওঁ হাতীৰ কাৰণে জুই চাই লৈ তেখেতলোকো ওলাই আহিবলগীয়া হয় বয়োজ্যেষ্ঠসকলো মধ্যমীয়াসকলো বন বিভাগে কি কয় মানে বন বিভাগ আহে দহটামানলৈকে থাকে থাকি পেলাই ভাত খাবলৈ যায় আকৌ বেলেগ ফালে ওলাই বুলি কৈ গুচি যায় নাহে তেনেকৈ সেইদিনাখনতো মোৰ লগতে তেনেকৈ তৰ্কাতৰ্কি হৈছে তেখেতলোকৰ লগত আৰু কি কয় তেখেতলোকৰ বোলে ষ্টাফ হনু ইয়াত কম আছে তেনেকৈ কয় আৰু আপোনাৰ কি কয় গুলি বস্তুটো তেওঁলোকে হেনো নিজে কিনিব লাগে তেওঁলোকৰ মানে অলপ অসুবিধা তেওঁলোকেও দেখুৱাইছে এতিয়া ধৰক মুখ্যমন্ত্ৰীক এটাই আহ্বান জনাওঁ যাতে আমাৰ ৰাইজৰ সুৰক্ষাখিনি তেখেতে বন বিষয়াৰ ফালৰ পৰা কেনেকৈ মানে ৰাইজক সহায় কৰে সেইটোহে মানে আৰু ঝাটকা লাইনটো আমাৰ মানে কি দণ্ডিটোত ঝাটকা লাইন এটা ধৰক ঠিক আমাৰ দুৰ্গা পূজাৰ সময়ৰ পৰা পুহ মাহলৈকে দিলে আমাৰ ৰাইজৰ এটা সুৰক্ষা হৈ যাব এইটো কৰিলে মানে ভাল পাম আৰু হয় হয় বনৰক্ষীটো অলপ বেছি হ'লে ভাল হয় তেখেতলোকে কম বুলি কৈছে আৰু এতিয়া চাওক এয়া হাতী পাৰ হৈ গ'ল এতিয়া পাঁচটা বাজিছে নেকি বন বিষয়া এজনো নাই কিন্তু বন বিষয়া থাকিব লাগে আমাৰ এতিয়া পাব্লিকেহে বেছি কষ্ট কৰিব লাগে তেওঁলোকে ধৰক খেদি যদি এইখিনি সময়ত উঠাই দিয়ে ৰক্ষণাবেক্ষণ কৰেহি আমাৰতো এটা ভাল হয় ৰাইজৰ ধানখিনি সুৰক্ষা হয়